নমস্কাৰ সকলোকে আমাৰ চেনেলটোৰ আন্তৰিক স্বাগতম জনাইছোঁ। APSC ফালৰ পৰা প্ৰকাশ পোৱা চাকৰি সম্বন্ধে এটা খবৰ আজি আপোনাক দিবলৈ লৈছোঁ এই ভিডিঅ'টোৰ দ্বাৰা। আৰু চাকৰিটো কি দিছে চাই লওক, নিয়ম এটা পোষ্ট ইয়াত দিছে, ল এছিষ্টেণ্ট ইন দ্য অফিচ অফ দ্য চিফ ইন্সপেক্টৰ অফ ফেক্টৰিজ আসাম আণ্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট। টোটেল পোষ্ট আছে এটা আৰু এইটো আনৰিজাৰ্ভ কেটেগৰী। তেওঁলোকৰ স্কেলটো চাই লওক, 22,000-97,000 আৰু তেওঁলোকৰ গ্ৰেড পে হৈছে 11,500 টকা। আৰু দিছে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কি কি দিছে চাই লওক। এলিজিবিলিটি ক্ৰাইটেৰিয়া দিছে যে তেওঁ ভাৰতৰ হোৱাৰ লগতে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, লগতে তেওঁ PRC এমপ্লয়মেণ্ট এক্সচেঞ্জত তেওঁ নাম ভৰ্তি হৈ থাকিব লাগিব, অৰ্থাৎ নাম ৰেজিষ্টাৰ হৈ থাকিব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন দিছে চাই লওক, ডিগ্ৰী ইন ল' ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি, আপলোড relevant all semester obligate year marksheet reflecting the subject and the final pass certificate. আপোনালোকে এপ্লাই কৰোঁতে সকলো ছেমিষ্টাৰ মাৰ্কশ্বিট আৰু আপোনালোকৰ চাৰ্টিফিকেট ইয়াত আপলোড কৰিবলৈ দিছে। এক্সপিৰিয়েঞ্চৰ ক্ষেত্ৰত দিছে প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ অফ এটলিষ্ট 2 years ইন দ্য লিগেল প্ৰেক্টিচ, আপলোড নেচেচাৰী ডকুমেণ্ট আৰু আপোনালোকৰ প্ৰেক্টিচৰ মিনিমাম 2 বছৰ প্ৰেক্টিচ থাকিব লাগিব আৰু আপোনালোকৰ এই ক্ষেত্ৰত ডকুমেণ্টছো আপলোড কৰিব লাগিব দিছে। বয়সৰ ক্ষেত্ৰত দিছে যে 23 to 38 years ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু SC ST হ'লে 5 বছৰ ৰেহাই পাব, 43লৈকে এপ্লাই কৰিব পাৰিব, OBC হ'লে 3 বছৰ অৰ্থাৎ 41লৈকে এপ্লাই কৰিব পাৰিব আৰু PWD হ'লে 10 বছৰ আপোনালোকে ৰেহাই পাব ইয়াত দিছে। আৰু বয়সৰ গণনাৰ ক্ষেত্ৰত মেট্ৰিকৰ বা হায়াৰ ছেকেণ্ডেৰী এডমিট পাছ চাৰ্টিফিকেট মাৰ্কশ্বিটত ওপৰত ভিত্তি কৰি আপোনালোকৰ বয়সৰ গণনা কৰিব ইয়াত দিছে। ফৰ PWD কেণ্ডিডেটৰ ক্ষেত্ৰত দিছে আৰু ফৰ গভ এমপ্লয় হ'লে আপোনালোকে ন' অবজেকশ্যন চাৰ্টিফিকেট লৈ আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত দিছে। স্মল ফেমিলি লোনছসমূহ ইয়াত দিছে কেনেধৰণৰ নিয়ম, আৰু এপ্লাই কৰাৰ ডেট 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব আৰু লাষ্ট ডেট হৈছে 1 মাৰ্চ, ডেট আৰু পে'মেণ্টৰ লাষ্ট ডেট হৈছে 3 মাৰ্চ। এপ্লিকেশ্যন ফিজসমূহ ইয়াত দেখিছোঁ দেখাই দিছোঁ যে জেনেৰেল হ'লে 297.20 ৰুপিজ, SC ST OBC MOBC হ'লে 197.20 ৰুপিজ, BPL হ'লে 47.20 ৰুপিজ, PWD হ'লে 47.20 ৰুপিজ আপোনালোকে ইয়াত দিব লাগিব ইয়াত দিছে। PWD কেণ্ডিডেটৰ ক্ষেত্ৰত ইয়াত দিছে কেনেধৰণৰ এপ্লাই কৰাৰ ক্ষেত্ৰত দিছে কেনেধৰণে এপ্লাই কৰিব, APSC.APSCRecruitment.in ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। বাকীসমূহ আপোনালোকৰ ফটো বা ডকুমেণ্টছৰ চাইজৰ ক্ষেত্ৰত দিছে, গতিকে আপোনাৰ যদি যোগ্যতা আছে আপুনিও এপ্লাই কৰিব পাৰিব। আৰু প্ৰথমবাৰ যদি ভিজিট কৰিছে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। থেংক ইউ।